সুত্ৰ নমস্কাৰ ভাই বন্ধুসকল বহুদিনৰ মূৰত আজি আপোনালোকৰ মাজলৈ আহিলোঁ যিহেতু বহুদিন হ'ল ভিডিঅ' দিয়া নাই সংবাদৰ ওপৰত আৰু মই এতিয়া টাইমো নাপাওঁ ভিডিঅ' বনাবলৈ কাৰণ মই নতুনকৈ পষ্টিঙত সোমাইছোঁ আৰু সেয়েহে আজি অলপ টাইম উলিয়াই আপোনালোকৰ মাজলৈ এটি ভিডিঅ' আগবঢ়াবলৈ ওলাইছোঁ আৰু আজিৰ ভিডিঅ'টো হ'ব মোৰ ভিডিঅ'ত প্ৰায় কমেই নহা এটা প্ৰশ্ন আৰু সেই প্ৰশ্নটো হ'ল হোমগাৰ্ডৰ নিউ ৰিক্ৰুইটমেণ্ট কেতিয়া হ'ব আজি সেইটোৰ বিষয়তে আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈ চাব আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া কথা হ'ল অসমত হোমগাৰ্ডৰ নিউ ৰিক্ৰুইটমেণ্ট হ'বনে নাই তো মই শুনা মতে অসমত কিজানি আৰু হোমগাৰ্ডৰ নিউ ৰিক্ৰুইটমেণ্ট নহ'বই নেকি কাৰণ দুহেজাৰ পোন্ধৰ চনতে আমাৰ গৃহৰক্ষীৰ আইনখন কিছু সংশোধন কৰা হৈছিল আৰু তেতিয়াৰ পৰাই মানে এই অনলাইন ছিষ্টেমটো লৈ অনা হ'ল আৰু আমাৰ চাকৰিৰ কাৰ্যকালো পাঁচ বছৰ কমাই দিয়া হ'ল অৰ্থাৎ ষাঠি বছৰৰ পৰা পঁচপন্ন বছৰ কৰা হ'ল আৰু আমাৰ পুৰণা যিখিনি গৃহৰক্ষী জোৱান আছে সেইসকলৰ সংস্থাপনৰ অবিহনে নিউ ৰিক্ৰুইটমেণ্ট হোমগাৰ্ডৰ নিউ ৰিক্ৰুইটমেণ্টটো বন্ধ হৈ আছে আৰু যদিও বা চৰকাৰে হোমগাৰ্ডৰ নিউ ৰিক্ৰুইটমেণ্ট পাতে তেনেহ'লে অল অসমৰ আমাৰ গৃহৰক্ষীসকলে ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ কৰিব বুলি জানিব পৰা গৈছে তো বন্ধুসকল আশা কৰোঁ মোৰ এই ভিডিঅ'ৰ যোগেদি আপোনালোকে সকলো প্ৰশ্নৰ উত্তৰ পাই গ'লে ধন্যবাদ